এইটো ভয়ংকর অপমান হয়েছে। অসমত ইকোসিস্টেম নাই, সিস্টেম নাই, ইকোসিস্টেম বেয়া, অসমৰ ল'ৰা ছোৱালী স্কিল্ড নহয়, কৰ্ণাটকাতে অকল ভাল, কৰ্ণাটকাতে অকল সেমিকন্ডাক্টৰ ইণ্ডাষ্ট্ৰি হ'ব লাগে, অসমত হ'ব নালাগে, এই কথা অসমবাসীৰ কাৰণে অত্যন্ত অপমানজনক। আমি নিন্দা কৰিছোঁ, আমি ধিক্কাৰ দিছোঁ। আৰু মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়া, যি নেকি ভূপেন হাজৰিকাই কিয় ভাৰত ৰত্ন পাব লাগে বুলি প্ৰশ্ন কৰিছিল, যে পিতৃ পুত্ৰ দুয়োগৰাকীয়ে অসম বিৰোধী, তেওঁলোকৰ দলৰ নেতৃত্ব লোৱা অসমৰ নেতাসকলেও উল্টা পুল্টা কথা কৈছে। গৌৰৱ গগৈ ডাঙৰীয়াই ক'লে যে প্ৰথমে কৈছে ক'ত ভিডিঅ'টো ক'ত আছে। গৌৰৱ গগৈ ডাঙৰীয়া, আপোনাক মই ক'ব খুজিছোঁ, আপুনি পঢ়া শুনা কৰা ব্যক্তি, আপুনি যথেষ্ট বিজ্ঞ বুলি সকলোৱে জানে, এটা টুইটাৰ ভেৰিফাইড একাউণ্টৰ পৰা, এটা ভেৰিফাইড একাউণ্টৰ পৰা, এক্স বা টুইটাৰ একাউণ্টৰ পৰা প্ৰিয়ং খৰ্গে ডাঙৰীয়াই টুইট কৰি কথাখিনি কৈছিলে, গতিকে তাত আৰু ভিডিঅ' প্ৰমাণ লাগে নেকি? প্ৰিয়ং খৰ্গে ডাঙৰীয়াই কৈ নিদিলে কিয়, এইটো মোৰ ভুল হ'ল বা এই মোৰ একাউণ্টটো কোনোবাই হেক কৰিলে, তেনেকুৱাতো হোৱা নাই। তেওঁ নিজে আই টি মিনিষ্টাৰ, প্ৰিয়ং খৰ্গে ডাঙৰীয়া মোৰ বোধ হয় কৰ্ণাটকৰ আই টি মিনিষ্টাৰ, তেনেকুৱা এজন ব্যক্তিয়ে টুইটাৰত প্ৰকাশ কৰে অসম বিৰোধী কথা আৰু গৌৰৱ গগৈ ডাঙৰীয়াই কয় ভিডিঅ' ক'ত আছে, এইটো আকৌ অপমানজনক। আকৌ গৌৰৱ গগৈ ডাঙৰীয়াই ক'লে হয় কৰ্ণাটকাতহে অসমৰ ল'ৰা ছোৱালী যায়, তেওঁ প্ৰত্যক্ষভাৱে নহয়, পৰোক্ষভাৱে নহয়, প্ৰত্যক্ষভাৱেই তেওঁ প্ৰিয়ং খৰ্গে ডাঙৰীয়াক সমৰ্থনে জনালে। গতিকে এখেত কংগ্ৰেছে অসমক বাৰে বাৰে অপমান কৰাৰ এয়া এটা উদাহৰণ, বহু উদাহৰণ আছে। গতিকে অসমৰ ৰাইজে ভালদৰে জানে, কংগ্ৰেছে অসমক অপমান কৰে, অসমৰ ৰাইজক অপমান কৰে আৰু ইয়াৰ বিৰুদ্ধে অসমৰ ৰাইজে মতামত গঢ়ি তুলিব। উপনিৰ্বাচন ভাল হ'ব, ডেফিনেটলি ভাল হ'ব। আমি আমাৰ সমষ্টিবিলাকত অত্যন্ত উৎসাহজনক পৰিৱেশ দেখিছোঁ, ভাল হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।